আমি এইটো স্কুলৰ ছাত্ৰৰ আমি মাক তাৰমানে ঘটনা কি হ'ল ছাৰে বোলে আমাক চলিকেইটা খানা খাব মাতিছে খানা খাব মাতিছে আমিতো একো নাজানো আমি কি জানো মাষ্টৰে মাতিছে দেখাক বুলি এটা বোলে গোটাই মাষ্টৰে বোলে নাজানে এটা মাষ্টৰে বোলে পাঁচটা ছাত্ৰীক খানা খুৱাইছে কি কাৰণৰ খানা খুৱাইছে এইটো আমি নাজানো না সিটো বা কি ধান্দা লৈছে বেলেগ ঠাণ্ডা হৈছে না কিবা লৈছে আমিতো নাজানো আৰু স্কুলৰ আহিছিল বাৰটা বজাতে ইতা আৰু স্কুলৰ আহিছে স্কুলত অহা বুলি আমি ভালকে স্কুলত আহিছে দেই পঢ়বা এনেকে আমি জানছো ই বোলে ছুটি নোহাতে বোলে খানা খানা ৰান্ধবা বোলে খেদাইছে ছাৰৰ ছাত্ৰ ছাত্ৰগিলাক ছাত্ৰীবিলাকক বিলাই খানা বনাব খেদাইছে ইতা ই সব ছাত্ৰী মাষ্টৰবিলাকো নাজানে ছাত্ৰ এইটোৱে পাঁচজন পাঁচজনে মাত্ৰ ছোৱালী সৰস্বতীতো নিছে কবে কবে ঘূৰাইছে বোলে সৰস্বতীতো সৰস্বতী দিনাও বোলে গাড়ীত উঠাই পেলাই বোলে ঘূৰাইছে বুলি ইটোতো আমি নাজানো আমি ইতাহে গম পালাক কিহৰ কাৰণে নিছে ই পাঁচটা ছোৱালীক কিবা বোলে ঠাণ্ডা আছে ইয়াৰ ঠাণ্ডা নহ'লেতো এনে নেনে কিহৰ কাৰণে নিছে ইতা আমাক কি কয় আমাক ডিচিশ্যন লাগব ইতা আমাক ডিচিশ্যন লাগে আমাক যাবলৈতো স্কুলৰ পৰা সত্য তো সত্য কথা স্কুলৰ পৰা যাব দিছোঁ তাতে খানাটো বনাইছে মই হোৱাৰ পিছত যাই পেলাই ভাত খাইছোঁ স্কুল টাইমত লৈ গৈছিলে নেকি নহয় চাৰ চাৰি পিৰিয়ডত তেনেকৈ বাহিৰত লৈ যাব পাৰি নেকি ছাত্ৰ ছাত্ৰী নোৱাৰি নোৱাৰি পাৰি নেকি স্কুল টাইমত আপুনি ছাত্ৰী কেইগৰাকী সকলোৱে লৈ যায় আপুনি খানা নোৱাৰি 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 মই লৈ যোৱা নাই তাহঁতে আগত গৈছে মই পিছত ঘৰৰ পিছত গৈছো সৰস্বতী পূজাৰ দিনা ইয়াৰ পৰাই অলপ আগলৈকে গাড়ীখন দি মই ঘূৰাই আনিছো আনি তিনি মিনিট মানত আৰু ফিৰে লৈছো আধাৰ কাৰ্ড কি নাম আপোনাৰ মন্তু মিঠা বৰক্ষেত্ৰী আঞ্চলিক বৰদোৱা মিছ স্কুল সহকাৰী ঘটনাত অত্যন্ত আমি দহজন ইয়াৰে দুই নম্বৰ নাৰোৱাৰ বাসিন্দা হৈ অত্যন্ত মানে দুখ পাইছোঁ লাজ পাইছোঁ মানে এইখন স্কুলৰে ষ্টাফৰো ইমান ঠিক নহয় ষ্টাফো অলপ খেলিমেলি আছে ইহঁতৰ কিন্তু যিজন এই মন্তু মেধি তেখেতৰ মানে কেৰেক্টাৰখিনি আজি নহয় আগৰ পৰাই ধৰচোন তেখেতৰ মানে কেৰেক্টাৰবিলাক ইমান ঠিক নহয় আমি আগৰ পৰাই তেখেতক ধৰচোন লক্ষ্য কৰি আহি আছোঁ তাৰ মানে স্বভাৱ চৰিত্ৰ ইমান ঠিক নহয় মানে এই সুৰাপান কৰি সি স্কুলত আহে আৰু তাৰে ক্ষেত্ৰত আমাৰ দুই নম্বৰ নাৰোৱা গাঁওখনত ইমান জনা মানুহো নাই আজি এই যি চাৰিজন পাঁচজন ছাত্ৰীক স্কুল টাইমত খানা খোৱাৰ কাৰণে লৈ গ'ল এইটো আপোনালোকে চাওক আমাৰ মানুহখিনি তাৰে মাকে দেউতাকে ধৰচোন কাম কৰিব যায় ক'ৰবাত হাজিৰা কৰিব যায় আজি চলি স্কুলত গৈছে ঠিকে কিন্তু স্কুলত গৈছে না ক'ৰবাত ধৰচোন কিবা কৰিছে সেইটোতো নাজানে মাকে দেউতাকে তাৰপিছত এই যোৱাকালি স্কুল টাইমত এই মন্তু মেধি বোলা এই শিক্ষকজনে এই চাৰিজন না পাঁচজন ছাত্ৰীক নি অলপ এই নিৰাশ্ৰয় ধৰচোন তাহাৰ এই ঘৰত কোনেও নাথাকে তাৰ বেছিৰি সিও বিধৱা মাইকী সি ধৰচোন ক'ৰবাত বেপাৰ চেপাৰ সেনেকৈ কৰিব যায় ৰুমটো তালা মাৰি সি বেপাৰত যাই থাকে কণ্টিনিউ যায় সি তাৰপিছত সি কিবা এটা এই ছাইডৰ এই এনে চালি ধৰণৰ ঘৰত মানে এই পাঁচজন না চাৰিজন ছোৱালীক তাতে বোলে ধৰচোন খানা খুৱাইছে না কি খুৱাইছে সেইটো একমাত্ৰ ধৰচোন আৰু ঈশ্বৰ আল্লাহে জানেই আৰু তাৰমানে এই যোৱাকালি লৈ গৈছে গতিকে সেইটোত আমি ৰাইজৰ ফালৰ পৰা এইটো আমি ভাবিছোঁ এইটো কেৱল খানা খুৱাই থকা নাই নিশ্চয় ধৰচোন তাতে কিবা এটা মানে অঘটন হ'বও পাৰে সেইটো এটা আমাৰ সন্দেহ হৈছে গতিকে এই ক্ষেত্ৰত আমি এতিয়া ধৰচোন
এইখন বিদ্যালয়ৰ এই শিক্ষকৰ আমি উচিত বিচাৰ আমি বিচাৰিছো এটো ধৰছো বাকি শিক্ষক বিলাগে আমি খুদাতে কৈছে গম আমি নাপাও বিদ্যালয় চলি থকা সময়ত গতিকে ঘটনাটো এইখিনিয়ে গতি হেতু আমাক মানে এটা ডিসিশন লাগে এটা সিদ্ধান্ত লাগে এই পাঁচজনী বা চাৰিজনী ছোৱালীৰ কি অৱস্থা হ'ব আজি চাওক এই ৰিটায়ার্ড হ'ব লগা শিক্ষকে যদি নাজানে আজি ক্লাছ ছেভেন এইটত পৰা ছোৱালী কি জানিব গতিকে আপোনালোকে চাওক এইটো গতিকে সেইটোত যেন নিয়াৰি বিচাৰ পায় আৰু এইখিনিয়ে মোৰ ক'বলগীয়া প্ৰধান শিক্ষকো নাজানে বুলি কৈছে গতিকে তেখেতৰ ওপৰতো আমাৰ আছে সন্দেহ বোলে কিয় নাজানে তেখেতে আৰু বাকী শিক্ষকখিনিও নাজানে বুলি কৈছে তেতিয়াহ'লে ধৰক একেটা অফিচ একেটা ছাত্ৰ ছাত্ৰী ক'ত গৈছে শিক্ষক ক'ত গৈছে তেওঁলোকে কি নাজানে নাজানে নেকি বিচাৰ নাই নেকি গতিকে সন্দেহ আছে আমাৰ মোৰ বিদ্যালয়ৰ নাম বৰখেতী অঞ্চলৰ বুধৰাইমী স্কুল প্ৰধান শিক্ষক মই কি হৈছে কি হৈছে মানে যোৱাকালি আমাৰ সহকাৰী শিক্ষকে ছাত্ৰ ছাত্ৰীক বুলি কিবা মৰম লাগি তেখেতে এই খানা খুৱাবলৈ গৈছে বিদ্যালয় চলি থকা সময়তে ক'ত খাইছিল খানা এই গাঁওখনটোৰ ভিতৰতে কোনোবা এঘৰত খাইছিল তাত কি হৈছিল গম নাপাওঁ আমি তাত কি হৈছে খানা খাইছে আৰু মুঠতে গৃহস্থ অভিযোগ কৰিছে এইয়া নাজানা ছোৱালীক কুচলাই লৈ পেলাই আমি কিয় খানা খাব লাগে কি নাম শিক্ষকৰ শিক্ষকগৰাকীৰ নাম মন্তু কুমাৰ মেধি আমাৰ ইয়াৰে সহশিক্ষক উত্তপ্ত পৰিস্থিতিৰ হৈছে পৰিস্থিতিৰ সৃষ্টি হৈছে মানে এতিয়া গাৰ্জেনে বিচাৰিছে গাৰ্জেনে বিচাৰিছে তেখেতৰ ওপৰত একশ্যন লওক বুলি বিদ্যালয়লৈ সময়মতে আহে না দেখাত সময় হেৰি নহয় নিয়মানুৱৰ্তিতা নহয় তাৰ পাঠদান চেকা চেৰেকাকে কৰে নিয়মীয়া নহয় পুৰসত্ব অৱস্থাত আহে নেকি কি কয় ছাত্ৰ ছাত্ৰীয়ে কয় খাই আহা বুলি কয় কেতিয়াবা কেতিয়াবা বোলে খায়ো আহে অঁ খায়ো আহে মাজে মাজে খানা খাব যাতে তাত কিবা একো মই এইবিলাক গম নাপাওঁ আমি নাজানো যিহেতু কি নাম শিক্ষকগৰাকী মন্তু কুমাৰ মেধি বিদ্যালয়খনৰ নাম কি বৰক্ষেত্ৰী অঞ্চলৰ বধুৰাইমী স্কুল Let's go.